নমস্কার, এই মুহূর্তত দিবলৈছো ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 9 আগষ্ট শুক্ৰবাৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নেপাহৰিব। ৰাজ্যৰ লাখ লাখ অৰুণোদয় হিতাধিকাৰীৰ লগতে পেঞ্চনাৰসকলৰ বাবে আহি পৰিছে এক ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা। এই ঘোষণাৰ পিছতেই এতিয়া বেয়া খবৰ আৰম্ভ হৈছে অৰুণোদয় আঁচনিৰ ধন পোৱা হিতাধিকাৰীৰ লগতে পেঞ্চনাৰসকলৰ। এইটো মাহৰ 10 তাৰিখে নাপাব অৰুণোদয় আঁচনিৰ ধন, অৰ্থাৎ অহাকালিলৈ অৰুণোদয় আঁচনিৰ ধন লগতে পেঞ্চনাৰসকলে কোনো ধন নাপাব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিয় এই ডাঙৰ ঘোষণা সবিশেষ জানক। লাখ লাখ অৰুণোদয় হিতাধিকাৰীলৈ বেয়া খবৰ। 10 তাৰিখে লাভ নকৰিব অৰুণোদয় আঁচনিৰ ধন, পেঞ্চনাৰসকলেও এইবাৰ 10 তাৰিখে ধন নাপাব। মুখ্যমন্ত্ৰীৰ এক ডাঙৰ ঘোষণা। মুখ্যমন্ত্ৰীৰ টুইটাৰৰ হেণ্ডেলৰ জৰিয়তে এইটো কথা প্ৰকাশ কৰিছে। অহা 10 তাৰিখ অৰ্থাৎ কাইলৈ কোনো মানুহেই বা কোনো হিতাধিকাৰীয়ে এই টকা নাপাব, এই ধন নাপাব, লগতে পেঞ্চনাৰসকলেও পেঞ্চন লাভ নকৰে। সামাজিক মাধ্যমযোগে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কি কাৰণত শনিবাৰ আৰু দেওবাৰ হোৱাৰ বাবেই এই ধন আগনবঢ়াই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিতাধিকাৰীয়ে লাভ নকৰিব ধন। হয়, শনিবাৰ আৰু দেওবাৰ দুদিনে বন্ধ থাকিব বেংক, আৰু বেংক বন্ধ থকাৰ বাবেই এই হিতাধিকাৰীসকলে এই ধন নাপাব। 10 তাৰিখৰ পৰিৱৰ্তে 12 আগষ্টত হিতাধিকাৰীৰ একাউণ্টত সোমাব অৰুণোদয় আঁচনিৰ ধন। 10 তাৰিখৰ পৰিৱৰ্তে 12 তাৰিখতহে এই হিতাধিকাৰীৰ ধন একাউণ্টত সোমাব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। বৃদ্ধ পেঞ্চনাৰসকলেও 12 আগষ্টতেই লাভ কৰিব এই আঁচনিৰ ধন। লাখ লাখ অৰুণোদয় হিতাধিকাৰীসকলৰ বাবে এটা বেয়া খবৰ, অৰ্থাৎ কাইলৈ 10 তাৰিখত অৰুণোদয় আঁচনিৰ ধন লগতে পেঞ্চনাৰসকলেও কোনো ধন লাভ নকৰিব। 10 তাৰিখৰ পৰিৱৰ্তে 12 আগষ্টতহে সকলোকে ধন দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে কৰিছে ডাঙৰ ঘোষণা। অসম বাংলাদেশ সীমান্তত এতিয়া হিন্দু বাংলাদেশীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। বাংলাদেশত লাখ লাখ হিন্দুসকলক অত্যাচাৰ কৰা হৈ আছে, আৰু এই অত্যাচাৰ সহ্য কৰিব নোৱাৰি এইসকল ব্যক্তিয়ে এতিয়া অসমৰ অভিমুখে যাত্ৰা কৰিছে। অসমৰ ধুবুৰী জিলাতে বাংলাদেশীৰ ভিৰ দেখিবলৈ পোৱা গৈছে। সবিশেষ জনাইছোঁ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। অসম বাংলাদেশ সীমান্তত বাংলাদেশীৰ ভিৰ, ধুবুৰীৰ সীমান্তত ভিৰ কৰিছেহি বাংলাদেশী নাগৰিকে। ভাৰতত প্ৰৱেশৰ আশাৰে বাংলাদেশী নাগৰিকে পৰ দিছে সীমান্তত। সীমান্তত BSFৰ কঠোৰ নিৰাপত্তা বেষ্টনী ইতিমধ্যে জাৰি হৈছে। ভাৰত বাংলাদেশ সীমান্তত ইতিমধ্যে জাৰি হৈছে হাই এলাৰ্ট। সীমান্তৰ পৰিৱেশত উদ্বিগ্নতা অসমৰ জনসাধাৰণৰ। বাংলাদেশৰ শেহতীয়া পৰিস্থিতিয়ে অসমৰ বাবে কঢ়িয়াই আনিছে মহাবিপদ। এতিয়াও চাম কটা নাই বাংলাদেশ উত্তপ্ত পৰিস্থিতি। বাংলাদেশত আক্ৰমণৰ সন্মুখীন হৈছে সংখ্যালঘু হিন্দু নাগৰিক। বিক্ষোভৰ আঁৰলৈ দুষ্কৃতিকাৰীয়ে চলাইছে অত্যাচাৰ। জ্বলাই দিছে হিন্দুৰ ঘৰ, ব্যৱসায়িক প্ৰতিষ্ঠান, মন্দিৰ আদি। দুষ্কৃতিকাৰীৰ আক্ৰমণত সংখ্যালঘু হিন্দু নাগৰিকৰ পলায়ন। হয়, আপোনালোকে ঠিকেই শুনিছে। ইতিমধ্যে অসম বাংলাদেশ সীমান্তত উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। বাংলাদেশৰ হিন্দু নাগৰিকে অসমত, অৰ্থাৎ ভাৰতবৰ্ষত প্ৰৱেশ কৰাৰ আশাতে তাতে ভিৰ কৰিছে বাংলাদেশী নাগৰিকসকলে। ইয়াৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ লাখ লাখ ছাত্ৰীসকলৰ সুবিধাৰ্থে নিযুত মাইনা আঁচনি ইতিমধ্যে শুভাৰম্ভ কৰিছে। নিযুত মাইনা আঁচনিক লৈ ডাঙৰ খবৰ আহি পৰিছে। যিসকল ছাত্ৰীসকলে বহুত দিন ধৰি অপেক্ষা কৰি আছিলে, আপোনালোকৰ অপেক্ষাৰ অন্ত পৰিলে। নিযুত মাইনা আঁচনিক লৈ ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আজিৰে পৰা বিতৰণ হৈছে নিযুত মাইনা আঁচনিৰ প্ৰ পত্ৰ। যিসকল ছাত্ৰীয়ে অপেক্ষা কৰি আছিলে কেতিয়াৰ পৰা প্ৰ পত্ৰ পূৰণ কৰিব, ইতিমধ্যে আহি পৰিছে এক ডাঙৰ খবৰ। আজিৰ পৰা বিতৰণ হৈ আছে এই ফৰ্ম। আপোনালোকে যদি ফৰ্ম পোৱা নাই, সেই ফৰ্মটো আপোনালোকে কেনেকৈ লাভ কৰিব, কেনেকৈ ফিল আপ কৰিব, সম্পূৰ্ণ তথ্য আপোনালোকক দিবলৈ যত্ন কৰিছোঁ। শীঘ্ৰেই জমা কৰি দিব লাগিব নিযুত মাইনা আঁচনিৰ প্ৰ পত্ৰ। শীঘ্ৰেই জমা দিব লাগিব নিযুত মাইনা আঁচনিৰ প্ৰ পত্ৰ। একাদশ শ্ৰেণীৰ নামভৰ্তি কৰা প্ৰতিগৰাকী যোগ্য ছাত্ৰীয়ে লাভ কৰিব মাত্ৰ মাহে 1000 টকা।
সর্বাধিক দশ মাহলকে মোট দশ হাজার টাকা লাভ করব এই আসনির জড়িয়ে। স্নাতক স্নাতক পর্যায়ের প্রথম বর্ষর নামভর্তি করা যোগ্য ছাত্রীয় লাভ করব বারোশ পঞ্চাশ টাকাক। দশ মাহলকে মোট বারো হাজার পাঁচশ টাকা লাভ করব এই আসনির জড়িয়ে। স্নাতকোত্তর প্রথম বর্ষত নামভর্তি করা যোগ্য ছাত্রীয় লাভ করব মাত মাহে পঁচিশশ টাকাক। দশ মাহত সর্বমুঠ পঁচিশ হাজার টাকা লাভ করব এই ছাত্রীসকলে। এই ধন লাভ করার বাবে আছে আটটাক শর্ত। এই শর্তসল ছাত্রীসল বসবাস করা হব লাগিব, বিবাহিত ছাত্রী বিএড শিক্ষার্থী নাপাব এই সুবিধা, মন্ত্রী সাংসদ বিধায়কর কন্যাই নাপাব এই সুবিধা, প্রজ্ঞান ভারতী আসনির অধীনত স্কুটি লাভ করা শিক্ষার্থী নাপাব এই সুবিধা।